A few. তো সুপ্রভাত রাইজ, কি খবর আপোনালোকৰ? মই ভালে আছো। তো আজি একদম মানে শিবসাগৰ যাবলৈ ওলাইছো। সো শিবসাগৰ কেলে যাওঁ আপোনাক কৈ আছো। সো অহা কালিলৈ তাৰমানে 29 তাৰিখ, 29 জুলাই, সো শিবসাগৰ এখন মানে অল আসাম ভিত্তিক মানে এখন মিটআপ আছে। সো আজি মানে আগতীয়াকৈ যাম বুলি আহিছো, অলপ এক্সাইটেড হৈ আছো। সো আজি মানে কি হ'ল, বহুদিনীয়া মানে ইউটিউবৰ ফেন বন্ধুবিলাক লগ পাই আছো ন, যেনেকৈ ৰাজতি গাম আৰু অন্য কিবা কিবি BLG, আৰু আজি মানে আহিব সিহঁতৰ পিছবিলাকে নিশ্চয় লগ পাম সেইটো, আৰু বহুত দূৰৰপৰা আহিব। সো দূৰবিলাক মানে আজি আহিব। সো মই আজি মানে সোনকালে যাওঁ বুলি আহিছোঁ, আজিয়ে যাওঁ বুলি আহিছোঁ আগতীয়াকৈ। সো তেতিয়া মানে ভাল হয়। তো আজি কাক কাক লগ পাওঁ আৰু কোন কোন ইউটিউবাৰক লগ পাওঁ আপোনাক সকলোখিনি দেখাই থাকিম, আপোনালোকে চাই দিব ভিডিঅ'টো সম্পূৰ্ণ। এতিয়া প্ৰায় বাজিছে 8টা, সো মই 4টামানত বাছত আহিম, আৰু আপোনালোকক গৈ পেলাই তাত কি কি সকলোখিনি মানে দেখাই থাকিম, আপোনালোকক ক'ত কাক কাক লগ পাম, কোন কোন ইউটিউবাৰ লগ পাম। সো সকলোখিনি একদম মানে সুন্দৰকৈ দেখুৱাই যাম, আপোনালোকে ভিডিঅ'টো মানে সুন্দৰ হ'ব। সো কিমান একদম মজা লাগিছে আজি, কাৰণ সদায় ইউটিউবতে লগ পাই থকা, কাৰণ মানে ফেচ টু ফেচ কেতিয়াও দেখা নাই। সো আজি মানে দেখাটো সম্ভৱ হ'ব, সো এই মিটআপখনৰ কাৰণে সম্ভৱ হ'ব দেই। সো যাবলৈ ওলাইছোঁ। সো আপোনালোকে আশীৰ্বাদ কৰিব যে মোৰ যাত্ৰা শুভ হওক, আৰু যিহেতু বাইক চাইকৰ এইবিলাক খেল চেল নকৰোঁ মানে গোটেই জাৰ্ণিটো বাছেৰে যাম আৰু বাছেৰে আহিম আহোঁতো। সো আপোনালোকক আজি মানে কাক কাক কোন কোন ইউটিউবাৰক লগ পাওঁ সকলোখিনি দেখাই দিম, তাৰপিছত আপোনালোকৰ যিখন মিটআপ হ'ব কাইলৈ, সেই মিটআপৰ মানে কিছুমান সকলোখিনি দৃশ্যাংশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। আৰু ফিউ মিনিটছ লেটাৰ, তো গাইজ একদম মানে বাছত উঠি মেলি একদম মানে ৰেডি, কিন্তু মানুহ নাই চাব পাৰে দেখিছেনে, ট্ৰেভেলাৰ মানে এখন আল্ট্ৰা এখনত লৈছোঁ ন, আল্ট্ৰা এখনত লৈছোঁ তাৰমানে। তো যাব বুলি কৈছে, এতিয়া মানুহ নহ'লেও বা হ'লেও যাব বুলি কৈছে। সো একেবাৰে মানে আল্ট্ৰাটো উঠি লৈ পেলাই আপোনালোক এইখিনি দৃশ্যাংশখিনি দেখালোঁ গোটেইখিনি, তাৰপৰা একেবাৰে আপোনালোক মানে ইয়াত গৈ থাকোঁতে নেদেখাওঁ, একেবাৰে শিৱসাগৰত লগ পাম, শিৱসাগৰতে মানে আপোনালোকৰ সকলোখিনি দেখাম, কাৰ কাৰ লগ পাইছোঁ দেই, আপোনালোকে চাই থাকিব। তো গাইজ মানে এইমাত্ৰ জাষ্ট এই শিৱসাগৰ পাই গ'লোঁহি। তো শিৱসাগৰ আহি পেলাই মানে বাছষ্টেণ্ডত নামি ল'লোঁ, আৰু বাছষ্টেণ্ডত নামি পেলাই খুৰীখিনি মানে তেনেকৈ কিবা এটা খাই লওঁ। সো ৰাজহঁতক ফোন কৰিছোঁ, ৰাজহঁতে আহি আছে তাৰমানে। সো মানে আজি কি হ'ব কি নহ'ব, কাৰ কাক লগ পাম আজি মিটাবৰ কাৰণে, কিছুমান মানে সোনকালে বহুতে মানে আগতীয়াকৈ আহিছেতো। সো মানে কোন কোন আহে আজি আপোনালোকক মানে ভিডিঅ'টোত দেখাই দিম, সকলোখিনি দেখুৱাম আপোনালোকে কাক কাক দেখিবলৈ পায় আজি, নিশ্চয় মোৰ ভিডিঅ'টোত দেখিবলৈ পাব। সো আৰু জমনি হ'বলৈ গৈ আছে, ধামাকা হ'বলৈ গৈ আছে, কাইলৈতো মানে মিটাপ আছে ন। সো কাইলৈতো আৰু ধামাকা ভিডিঅ' লৈ আহিম, আপোনালোকে সেইটো ভিডিঅ' চাব। তো আজি মানে এতিয়া লগ কৰিলোঁ ৰাজহঁতক, তাৰপৰা আপোনালোকক সকলোখিনি দেখাই আছোঁ কি কি কৰি আছোঁ, সকলোখিনি দেখাই আছোঁ। তাৰপৰা এতিয়া মই ঘৰলৈ ফোনটো কৰি লওঁ মাহঁতলৈ, তাৰপিছত ৰাজত আহিব, ৰাজতৰ লগত লগ পাইছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। Few inches later. তো গাইজ মানে বহুত টাইম হৈ গ'ল, ৰৈ ৰৈ মানে একদম মানে আমনি লগা নিচিনা হৈ গৈছে, আৰু ৰাজৰ কাৰণে এঘণ্টামান ল'লোঁ। তাৰপাছত মই আচমা পালে ফোন কৰিলোঁ, আচমাই ক'লে যে তুমি ক'ত আছা, মই ক'লোঁ যে মই বাছ ষ্টেণ্ডত আছোঁ। চ' এতিয়া মানে ৰঞ্জন খুৰা আহিলে, ৰঞ্জন খুৰাই আৰু আচমা বাই একেলগে আহিলে। চ' ৰঞ্জন খুৰা গাড়ীতে গুচি আহিলোঁ, এতিয়া আমি মানে বৰ্তমান এই হোটেল আটলাণ্টা ইয়াত দেখিছে নহয় নিশ্চয় দেখিয়া, মানে ফ্ৰণ্টকৈ দেখাইছোঁ যে, চ' সেইকাৰণে তেনেকুৱা হৈছে। কিন্তু কাইলৈ নেক্সট আপোনালোকে ভিডিঅ'ত সম্পূৰ্ণ ভালকৈ দেখাম। তো আজি মানে আটলাণ্টা হোটেলৰ মানে একদম ফ্ৰণ্টত আছোঁ, এতিয়া মোৰ লগত আছে এয়া খুৰা আৰু এয়া আচমাবা, আচমাবাক লগ পাইছোঁ মানে আজি প্ৰথম লগ পাইছোঁ এইফালে খুৰা ৰঞ্জন খুৰা, মই প্ৰথম পাইছোঁ দেই। চ' ভাল লাগিছে আজি মানে প্ৰথম মানে লগ পাইছোঁ ন, সদায় কথা পাতি থাকোঁ কিন্তু আজি প্ৰথম দেখিছোঁ, ভাল লাগিছে। তো গাইজ আৰু মানে এতিয়া কি হ'ব মানে ৰাজহঁত আহি আছে, আৰু ৰাজহঁতকো মানে আপোনালোকক দেখাম আৰু ক'ত কি কৰি আছোঁ আজি দিনটো, সকলোখিনি আপোনালোকক দেখুৱাই আছোঁ। তো ভিডিঅ'বিলাক ভিডিঅ'টো মানে সম্পূৰ্ণ চাই থাকিব। তো ফাইনেলি গাইজ মানে আমাৰ মুন্না ভাইক লগ পাই গ'লোঁ, মুন্না ভাই মানে কোনটো মই জ্বলাই দিম বাৰু, এইটো মুন্না ভাই গোলোঁ বোলো একদম ৰঙা বগা হৈ আছে, কিন্তু তাত মানে গৰমে কামি গৈছে এনেকুৱা, মানে অকল মোবাইলত দেখি থাকোঁ দেই আৰু মানে ফোনত কথা পাতি থাকোঁ। চ' মানে আজি লগ পাইছোঁ ন, বহুত ভাল লাগিছে একদম মানে ওচৰ পাইছোঁ ন, তোমাৰ কেনেকুৱা লাগিছে মানুহ মন মাৰি থকা, বহুত বহুত ভাল লাগিছে আজি লগ পাই, ভাল লাগিছে ন, কিবা এটা কৈ দিয়া আকৌ গাইজক কি ক'ম, অঁ মাত চাত নাইকিয়া হৈ থাকিলে দে মোক দে তেতিয়া বোধহয় এতিয়া ব্লগ এই চেনেলটো যদি কোনোবাই নতুনকৈ চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু বেলেগক প্ৰেছ কৰি ফল কৰি দিবা, আৰু ভিডিঅ'বোৰ লাইক শ্বেয়াৰ কমেণ্ট কৰিবা আৰু ছাপোৰ্ট কৰিবা, আগলৈ আগবাঢ়ি যোৱা। থেংক ইউ থেংক ইউ দেই ৰাজ। আৰু আমাৰ এই চুনুমনুক লগ পালোঁ, চুনুমনু কৃষ্ণজ্যোতি শান্তিপুৰ ব্লগ, তো ইয়াকো ভাল লাগিছে মানে কৈ থাকে সদায় দাদা লগ পাম লগ পাম, কিন্তু আজি লগ পাইছোঁ প্ৰথম, ভাল লাগিছে। লাষ্ট কৈছা যে মোৰ ফাইনেলি আজি উদয়দাক ফাইনেলি লগ পালোঁ, আৰু যিসকলে উদয়দাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে তেনে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু মই অথনি ক'লোঁ যে খুৰা আৰু আচমা বিভাগৰ আপোনালোকে চেনেলবিলাক চাব, মই লিংকবিলাক দি দিম, তাৰপৰা কৃষ্ণজ্যোতি লিংকো দিম, আপোনালোকে চেনেল ভিজিট কৰি পেলাই চাব আৰু ৰাজৰ চেনেলটো চাই ছাবস্ক্ৰাইব কৰি দিব তেন্তে, আৰু জলদি জলদি চাই থাকক। আৰু মানে আজি কৰিবলগীয়া কিখিনি কাম আছে আৰু কি কৰিম সকলোখিনি দেখুৱাই আছোঁ, চাই থাকিব।
So guys, ami ronjon khura e phale asma bar e phale krishna jodi ase e phale ras ami gute khini mane atlanta hotel jot mane meetup to hobo so he place le huma hilu pole gusi hilu so apya place to apna dekha disu chokson e phale boibo karone kale amar hobo logi aji kon meetup so meetup karone mase khini idu ahibo ta khini mane boibo karone ki hindu ko byabostha koi thase e phale sok gute khini so hokolu khini mane এতিয়া আমাৰ কাইলে যেখিনি আমাৰ মানে কাৰ্যসূচী আছে সেখিনি আমি এতিয়া ডিসকাস কৰি আছো মানে কথা পাতি আছো সো ইফালে আলোচনা কৰি আছে সো আমি আলোচনা কৰিম সো ভিডিও বিলাক এখানে এনেকে মানে পাট পাট কৰি পেলাই এনেকে মানে লাহে লাহে দেখাবলৈ আছে কাৰণ মানে প্ৰতিটো কথাটো দেখাব নোৱাৰিম সো হে কাৰণে মানে কি হল এনেকে পাট পাটকে দেখাবলৈ আছে সো আৰু আজি যোনখিনি আহি আছে দূৰৰ পৰা ইউটিউবাৰ সো সেখিনি কো লগ পালে মানে নিশ্চয় আপোনালোকক দেখাই দিম ভিডিঅট আৰু কাইলেতো একদম ধামাকাদাৰ ভিডিঅ আহি আছে তাৰ মানে একদম সাবলে পাব একদম ধামাকাদাৰ একদম আসাম ইউটিউব বুলি কলে কেনে কৰো একদম মানে হিলি থাকিব ধামাকাদাৰ ভিডিঅ আহি আছে সো আপোনালোকে চাই থাকিব আৰু বৰ্তমান এতিয়া ভিডিঅটো ইমানটো মানে এখিনি সময়ৰ কাৰণে অলপ মানে ইয়াতে মানে কি কৰিছো আপোনাৰ ইন্টাৰভেল দিয়া নিচিনা হ'ব তাৰমানে অকণমান ৰখাই দিয়া হ'ব তাৰপিছত আকৌ নেক্সট এতিয়া লগ পাম ন যিখিনি ইউটিউবাৰ লগ পাম এতিয়া নেক্সট চ' সেইখিনিকো আপোনালোকক দেখাই দিম ভিডিঅ'টো একদম চাই থাকক স্কিপ নকৰিব সো গাইজ আমাৰ মানে মিটিঙৰ মিটআপৰ কাৰণে আমাৰ ডিছকাছ চলি আছে চ' আমাৰ উপদেষ্টা আছে এইফালে আমাৰ উপদেষ্টা আছে আৰু উপসভাপতি আৰু এইফালে কি আছে আমাৰ সম্পাদক তো মানে আমাৰ উপদেষ্টা কোন আৰু আমাৰ সম্পাদক আৰু উপসভাপতি মানে চিনাকি কৰি দিম বুলি আহিছোঁ সো দেখাই দিছোঁ দেই এবাৰ আপোনালোকে চাব সো গাইজ এয়া আমাৰ এখেত হ'ল ৰঞ্জন খুৰা ৰঞ্জন চুতীয়া ৰঞ্জন খুৰা সো তেখেত হ'ল আমাৰ উপদেষ্টা মেইন মানুহজন আৰু এইফালে হ'ল আমাৰ উপসভাপতি আসমা বেগম নমস্কাৰ দিলে বাৰু আৰু এইফালে আমাৰ সম্পাদক ছটা সম্পাদক দেই তো কাইলৈ মানে খুৰাই বাৰু ক'ব পাৰিব জানো বাৰু দুই এষাৰ ক'ব পাৰিব কিন্তু আসমাবা আৰু ৰাজক মই ধৰিব পৰা নাই কিন্তু কাইলৈ গাইজ ইহঁতক মানে আসমাবাক আৰু ৰাজক মানে দুআষাৰমান ক'বলৈ দিয়া হ'বই সকলোবিলাক কথা সাধাৰণতে সম্পাদকেই কয় অঁ সম্পাদকে কয় অঁ গোটেইখিনি সম্পাদকে ক'বলৈ উদ্দেশ্য ব্যাখ্যা সেইবিলাক সভাপতিয়ে ক'ব সাধাৰণতে গোটেই মিটিঙখনৰ আগ ধৰে সম্পাদকে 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 ধুনীয়াকৈ কিন্তু ৰাজৰ এটা বস্তু মই আজি আজি কৈছোঁ ৰাজে যেতিয়া কাৰোবাৰ মানে মই যিটো শুনিছোঁ কোনোবা মনু হৈছে বা যেতিয়া ওৱান কে ছাবস্ক্ৰাইবাৰ হওঁতে যিটো মানে বেকগ্ৰাউণ্ডৰ ৰাজে যিখিনি কথা কয় একদম ইমান ধুনীয়াকৈ কয় ধুনীয়াকৈ কয় অঁ অঁ তাৰ মাত খাই শুনি ভাল লাগে কাইলৈ মানুহক আমাৰ অল আসামৰ গোটেই শিলাই দিব বুলি আৰু চবকে ইমপ্ৰেছ কৰিব বুলি মানে কথা দিলোঁ দেই মই দিছোঁ আৰু ৰাজে কাইলৈ অঁ যিটো ভাল লাগে স্বীকাৰ কৰিব অঁ আৰু কাইলৈ দুআষাৰমান এই আমাৰ কৃষ্ণপুৰকো কোৱা হ'ব চ' গাইজ কাইলৈকে মানে কাইলৈৰ কাৰণে অপেক্ষা কৰক একদম মানে ধামাকাটা ভিডিঅ' লৈ আহিম আপোনালোক চাই থাকিব আৰু আজিতো লগ পামেই বাকীখিনি যোনখিনি ইউটিউবাৰক লগ পাম সেইখিনিকো দেখুৱাম চ' গাইজ তাৰমানে কি হ'ল আমাৰ যিখিনি ডিছকাছ কৰা আছিলে কাইলৈৰ কাৰণে চ' সেইখিনি সমাপ্ত হৈছে মানে প্ৰায় আন্ধাৰ হৈ গৈছেতো চ' মানে বাকীখিনি আপোনালোকক নেদেখালোঁ সকলোখিনি তো এতিয়া আমি মানে এণ্ডিং মানে হেৰিয়ালৈ আহিলোঁ আৰু ভাগৰো লাগিছে দিনটো অহা তাৰপৰা আহি পেলাই মোক ঘূৰি ফুৰা হৈছে তো একদম মানে আৰু এজন আহিব এতিয়া বাকীখিনি মানে য'ত ত'ত ৰৈ দিলে আজিৰ কাৰণে কাইলৈ লগ পাম কাইলৈ একদম মানে সেই মিটআপ কাইলৈ চবকে লগ পাম কাইলৈ চবকে লগ পাম কিন্তু আজি মানে কি হ'ল এতিয়া আৰু বি এল জি আহি আছে বি এল জি লোকসকলে আপোনালোকক দেখাম ভিডিঅ'টো সামৰি দিম আৰু কিন্তু ভিডিঅ'টো ইমানতে সামৰিছোঁ বুলি ধৰি লওঁ তাৰপৰা কিন্তু বি এল জি কথাটো আপোনালোকৰ মানে কি হ'ল এই বি এল জি মানে লগ নাপালোঁ বি এল জি মানে এই চেপনতে ক'ৰবাত বোলে ৰৈ দিলে বোলে চ' সেইকাৰণে মানে ৰাজজ্যোতি আৰু এই কৃষ্ণজ্যোতি মই মানে গুচি আহিলোঁ চ' আজি দাদাজনক মানে ঘৰলৈ গুচি আহিলোঁ দাদাজনক দেখিছে যে সেই দাদাজনৰ ঘৰতে মানে আজি ৰাতিটো থাকি পেলাই মানে কাইলৈ ৰাতিপুৱা মিটআপত লগ পাম আৰু চ' দাদাহঁতে জনাই দিয়কচোন অঁ আমাৰ ঘৰতে থাকিব আজি অঁ আপোনাৰ নামটো যোগেন্দ্ৰ বুঢ়াগোহাঁই যোগেন্দ্ৰ বুঢ়াগোহাঁই চ' এই দাদাজনে মানে আজি ইয়াতে ৰাখিলে আৰু চ' ৰাজজ্যোতিৰ লগত আহিলোঁ চ' ইয়াতে মানে আজি ৰাতি থাকি পেলাই কাইলৈ ৰাতিপুৱা ওলাই যাম আৰু চ' ধন্যবাদ বাৰু দাদা অঁ তো গাইজ মানে ভিডিঅ'টো ইমানতে সামৰি দিম তো মানে যিখিনি ভাবিছিলোঁ আপোনালোকক দেখুৱাম বুলি আৰু কোনোবা আহিব নেকি লগ পাম নেকি এনে বুলি আহিছিলোঁ আজি চ' লগ পালে নিশ্চয় আপোনালোকক দেখালোঁ কিন্তু লগ নাপালোঁ চ' কাইলৈ মানে আপোনালোকক যিখিনি গোটেইখিনি আহিবতো সম্পূৰ্ণ মানে অসমৰ আমাৰ বিভিন্ন প্ৰান্তৰ পৰা চ' কাইলৈকে লগ পাম কাইলৈ ভিডিঅ'ত দেখা পাব আপোনালোকে ভিডিঅ'টো ইমানতে সামৰি দিছোঁ